নমস্কাৰ বন্ধু বান্ধৱীসকল, স্বাগতম জনাইছোঁ অল টিপছ 2.0 MG ইউটিউব চেনেললৈ। বন্ধুসকল, আজি ভিডিঅ'টোত মই ছুপাৰ হেল্থ কেপচুলৰ বিষয়ে আলোচনা কৰিম। বন্ধুসকল, যদিহে আপোনাৰ চেহেৰা ক্ষীণ, অতি দুৰ্বল, খাদ্য খাবলৈ মন নাযায়, টোপনি নহয়, তেন্তে আপোনালোকে এই ছুপাৰ হেল্থ কেপচুলটো ব্যৱহাৰ কৰিব পাৰে। বন্ধুসকল, এই ছুপাৰ হেল্থ কেপচুলটো কেনেদৰে খাব লাগে বা ব্যৱহাৰ কৰিব লাগে, কম্পজিশ্যন কি, ছাইড ইফেক্ট কি, MRP কিমান আদি বিষয়ে মই সম্পূৰ্ণকৈ জনাম। আপোনালোকে ভিডিঅ'টো চাই থাকক। বন্ধুসকল, ইয়াৰ মূল্য হ'ল 238 টকা আৰু ইয়াৰ কোম্পানীটোৰ নাম হ'ল গীতা আয়ুৰ্বেদিক মেডিচিন কোম্পানী। ইয়াত থকা কম্পজিশ্যনসমূহ হ'ল ইয়াতে আমলখি, ভিংগৰাজ, ছডিয়াম, শিলাজিৎ আদি বহুতো আয়ুৰ্বেদিক উপাদানৰ দ্বাৰা বনোৱা হৈছে। তো বন্ধুসকল, এই পেকটো মই খুলি দেখুৱাই আছোঁ, আপোনালোকে চাই লওক। এয়া হ'ল ছুপাৰ হেল্থ কেপচুল, এটা বক্সত থাকে। বন্ধুসকল, ছুপাৰ হেল্থ কেপচুলে আপোনাৰ শৰীৰ শকত আৰু ষ্ট্ৰং কৰাৰ কাৰণে সহায় কৰে। আপোনাৰ শৰীৰ ফিটেড কৰি ৰখাৰ কাৰণে ই গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰে। বন্ধুসকল, এই ছুপাৰ হেল্থ কেপচুলটো আপোনালোকে মাত্ৰ এমাহ ব্যৱহাৰ কৰক, ইয়াৰ পিছত আপুনি ক্ষীণৰ পৰা শকত হৈ পৰিব। বন্ধুসকল, ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে আপোনালোকক ৰিকুৱেষ্ট জনাওঁ, যিসকলে এতিয়ালৈকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, আপোনালোকে প্লিজ ছাবস্ক্ৰাইব কৰি দিব আৰু কাষত থকা বেল আইকনটো প্ৰেছ কৰি দিব। তো বন্ধুসকল, ছুপাৰ হেল্থ কেপচুলটো আপুনি অনলাইনত অৰ্ডাৰ কৰি কিনিব পাৰে, নাইবা আপোনালোকে যিকোনো আয়ুৰ্বেদিক মেডিকেল ষ্ট'ৰত পাই যাব। ছুপাৰ হেল্থ কেপচুল আপোনাৰ শৰীৰ স্বাস্থ্যৱান কৰি তোলাৰ লগতে আপোনাৰ শৰীৰটো ষ্ট্ৰং কৰি তোলে। শৰীৰৰ যিকোনো দুৰ্বলতা দূৰ কৰাৰ বাবে ই সহায় কৰে। বন্ধুসকল, পেটৰ যিকোনো ধৰণৰ সমস্যা দূৰ কৰে। পেটৰ গেষ্ট্ৰিকৰ সমস্যা হ'লে, যদি আপোনাৰ খাদ্য হজম নহয় বা বদহজমি হয়, এই সকলোবোৰ সমস্যা এই ছুপাৰ হেল্থ কেপচুলে দূৰ কৰে। বন্ধুসকল, ছুপাৰ হেল্থ কেপচুলত মুঠ 50টা কেপচুল আছে। মুঠ 25 দিন খাব লাগিব। দিনত দুবাৰকৈ আপোনালোকে খোৱাৰ পিছত খাব লাগিব। আৰু এই কেপচুলটো সাধাৰণতে 15 বছৰৰ পৰা 50 বছৰলৈকে ব্যৱহাৰ কৰিব পাৰিব। আপুনি কেপচুলটো গাখীৰৰ সৈতে নাইবা গৰম পানীৰ সৈতে খাব লাগিব। বন্ধুসকল, যিকোনো ধৰণৰ মেডিচিন লোৱাৰ আগতে আপোনালোকে ডক্টৰৰ পৰামৰ্শ ল'ব। ডক্টৰৰ পৰামৰ্শ নোহোৱাকৈ আপোনালোকে কোনো ধৰণৰ মেডিচিন ব্যৱহাৰ নকৰিব। তো বন্ধুসকল, আজি ভিডিঅ'টো ইমান আছিল। যদি ভিডিঅ'টো ভাল লাগে, লাইক আৰু শ্বেয়াৰ কৰিব, আৰু কিবা জানিবলগীয়া থাকিলে আপোনালোকে কমেণ্ট কৰি জনাব। ধন্যবাদ।